তেজপুৰৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ নতুন মোড়। আৰক্ষীৰ অভিযানত পোহৰলৈ নতুন তথ্য। ভাতৃহন্তা অচিন্ত দাসৰ গৃহৰ পৰা উদ্ধাৰ, ইটোৰ পাছত সিটো অবৈধ মাৰণাস্ত্ৰ। ছটা গুলীৰে সৈতে 12 বৰৰ বন্দুক, 0.22 ৰাইফলৰ 288টা গুলী, 7.65 পিষ্টলৰ 6টা গুলীও উদ্ধাৰ অচিন্ত দাসৰ গৃহৰ পৰা। ইয়াৰে 0.22 পিষ্টলৰ 218টা গুলী অবৈধ। আনহাতে হত্যাকাণ্ডত ব্যৱহৃত অনুজ্ঞাপত্ৰ থকা 7.65 পিষ্টলটোৰ 4টা গুলী কমকৈ পোৱা গৈছে আৰক্ষীৰ অভিযানত, যাৰ বাবে স্বাভাৱিকতেই প্ৰশ্ন উঠিছে, অপৰাধ জগতৰ সৈতে এতিয়াও সম্পৰ্কিত হৈ আছে নেকি ছালফা অচিন্ত দাস ওৰফে অলক দাস? ইপিনে সম্পত্তি কেন্দ্ৰিক বিবাদৰ বাবেই বুধবাৰে ফাকুৱাৰ আনন্দৰ মাজতে মাতৃ পত্নীৰ সমুখতেই নিজ ভাতৃ বিষ্ণু দাসক গুলিয়াই হত্যা কৰা অচিন্ত দাসৰ মন্তব্য, সুৰাৰ নিচাতহে হত্যা কৰিলোঁ ভাতৃক। মোৰ যেতিয়া মানসিকতাটো তেতিয়া কোনো হেৰি নাছিলে, তাৰমানে গম পাইছে, মই নিজে মোৰ ভাইটিটোক মই কেতিয়াও নামাৰোঁ, এনেকুৱা এটা এক্সট্ৰিম পৰ্যায়লৈ গৈছে। আৰু সেইদিনাখন ফাকুৱাটো খাই বৈ আছে, সিও খাই বৈ আছে, টকাটকি দুয়োটাৰ মাজতে হৈছিলে। তেজপুৰৰ গাৰোৱানপট্টিৰ চাঞ্চল্যকৰ হত্যাকাণ্ডটোৰ পাছতেই আৰক্ষীয়ে কৰায়ত্ব কৰিছে হত্যাকাৰী অচিন্ত দাসৰ লগতে পত্নী আৰু পুত্ৰকো। মৃত বিষ্ণু দাসৰ পত্নী আৰু মাতৃৰ দাবী, পত্নী পুত্ৰৰ সৈতে মিলি পৰিকল্পিতভাৱে গুৱাহাটীৰ পৰা বিষ্ণু দাসক মাতি আনি হত্যা কৰিছে অচিন্ত দাসে। ঘটনাৰ শিহৰণকাৰী বৰ্ণনা মাতৃ পত্নীৰ। সি মোৰ সৰু ল'ৰাটো কালি বিষ্ণু দাসক গুলীয়াই হত্যা কৰিলে, 2 গুলী মাৰিছে, 2 মাতি আনি পেলাই তাক মাতি আনিছে। সি এজেগাত মানে হোলি খেলি তাত ফূৰ্তি ফাৰ্তা কৰি খাই বৈ থাকোঁতে তাক মাতি আনিছে, তাক ফোন কৰি মাতি আনিছে, আ বাবা ঘৰলৈ আহ, কথা আছে তোৰ লগত, এনেকৈ বুলি মাতি আনি তাক স্কুটিৰ পৰা নামিবই নিদিলে। গেটৰ বাহিৰত সি অচিন্ত দাস খাৰা হৈ আছে। তাৰপিছতে মই নামাৰিবি বুলি কোৱাৰ কাৰণে মোক গলগটিয়াই দিছে, গলগটিয়াই দি পেলাই মোক ভিতৰত সোমোৱাই দিছে। সোমোৱাই দি পেলাই সি তাত খাৰা হৈ আছে, গেট দুখন এনেই লগাই থৈ দিছে। লগাই থৈ পেলাই সি অহাৰ লগে লগে স্কুটিৰ পৰা নামিবই নাপালে, লগে লগে এটা কাণত মাৰিছে, মূৰত মাৰিছে, আৰু এটা বুকত মাৰিছে। মাৰি 2 গুলী মাৰি তাক পেলাই কয় বোলে বিষ্ণু দাসক মাৰি পেলালোঁ। তোমাক দিবলৈ আহিছিলে, তুমি ভায়েকটো কিয় খাই পেলালা? স্কুটিখনতেই ৰখি থাকিলে মানুহটো, নামিবই নাপালে, গুলিয়াই দিলে। ঘটনা সন্দৰ্ভত তেজপুৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। যিহেতু আমি তদন্ত একেবাৰে চালুকীয়া পৰ্যায়ত আছোঁ, গতিকে আমি ইয়াৰ বিষয়ে বিশদভাৱে এতিয়া আমি প্ৰকাশ নকৰোঁ। আমাৰ তদন্ত অব্যাহতে আছে আৰু পৰৱৰ্তী পৰ্যায়ত আমি ইয়াৰ বিষয়ে বিশদভাৱে জানিবলৈ দিম। কেৱল সম্পত্তিৰ বাবেই নিজ ভাতৃক হত্যা কৰা অচিন্ত দাস জড়িত নেকি আন অপৰাধমূলক কাৰ্যৰ সৈতেও স্পষ্ট হ'ব আৰক্ষীৰ তদন্তত। ভিডিঅ' জাৰ্ণেলিষ্ট তিলক শৰ্মাৰ সৈতে তেজপুৰৰ পৰা সংগীতা দেৱীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।